আজি আপোনালোকে সকলোৱে শুনি আছে আৰু আপোনালোকে হয়তো জানি আজি আপোনালোকক কি বুলি ধন্যবাদ দিম। আপোনালোকে যে আজি অনিমেষ ভূঞা আদৰ্শাৰ কাৰণে আহি আপোনালোকৰ যি সহায় সহযোগ কামনা কৰিল তাক মই অশেষ ধন্যবাদ থাকিল। আৰু আজি যোৰহাটত যিটো নহ'বলগীয়া কাণ্ড ঘটি গ'ল তাৰ বাবে আমি লজ্জাজনক। আজি সদৌ যোৰহাটবাসী, যোৰহাট জিলাৰ চালক খণ্ডা হওক, মালিক খণ্ডা হওক, সদৌ ৰাইজে আজি ধৰি লওক কৰিব ব্যৱসায়ী খণ্ডাই হওক সকলো আজি লজ্জাজনক ঘটনা। এই ঘটনা যাতে আৰু দুচুৱা বা দুনাই নহয় তাকে মই আশীষ কামনা কৰিছোঁ। আৰু সকলো ৰাইজকে সজাগতা হ'বলৈ মোৰ ফালৰ পৰা কৃতজ্ঞতা আহ্বান জনাইছোঁ। আৰু আজি তেখেতৰ তেওঁদিনীয়া আদৰ্শ আদৰ বুলি আমাৰ সদৌ চালক সন্থা আৰু সৰু লঘু মালিক সন্থাই মিলি তেখেতৰ আদৰ্শ আদৰ পাতিছোঁ। আমাৰ এই নাম প্ৰসংগ আদায় হ'ল আৰু পাঠ কৰাও হ'ল তেখেতৰ নামত। তেখেতৰ যাতে আত্মাই সদগতি পায় আমি ইয়াকে কামনা কৰিছোঁ। আৰু তেখেতক যি হত্যা কৰিছিলে, হত্যাকাণ্ডৰ লগত যিসকল জড়িত তেখেতক অতি শীঘ্ৰে প্ৰশাসনে গ্ৰেপ্তাৰ কৰি আৰু তেখেতলোকৰ যিকেইজন অতি দোষী সাব্যস্ত কৰিছে তেখেতলোকক যাতে ফাঁচি কাঠত ওলোমাই তাকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। যোৰহাটৰ মাজমজিয়াৰ হাৰ্টথ্ৰব ট্ৰাক ষ্টেণ্ডত যি নিৰ্লজ্জ ঘটনা সংঘটিত হ'ল অনিমেষ ভূঞাৰ হত্যাকাণ্ড, এই হত্যাকাণ্ডক আমি নিন্দ গৰিহণা দিছোঁ আৰু ইয়াৰ লগতে প্ৰতিবাদ কৰিছোঁ যাতে যি হত্যাকাণ্ডৰ লগত জড়িত ব্যক্তি আছে তেওঁলোকক উচিত শাস্তি প্ৰদান কৰিব লাগে। আৰু লগত কোনোবা জড়িত যদি তেনেকুৱা ব্যক্তি আছে তেওঁলোকক অনতি কলমে অতি সোনকালে শীঘ্ৰে কৰায়ত্ব কৰি পেলাই জেল হাজোতত প্ৰেৰণ কৰিব লাগে আৰু যিকেইজন দোষী সাব্যস্ত হয় তেওঁলোকক ফাঁচীৰ কাঠত ওলমাব লাগে। আজি আমি সদৌ যোৰহাট ট্ৰাক চালক আৰু মালিক সন্থাৰ সৌজন্যত এই অনিমেষ ভূঞা আদ্যসাধ্য এই আমি পালন কৰিছোঁ। এই তাকে এয়া আমাৰ কাৰ্যসূচী চলি আছে, তাকে নাম প্ৰসংগ পাঠ আজি কাম হেৰি চলি আছে। সেয়া ভালা